দাম একটু বেশি হয়ে গেছে এনে বহুত ভয় লাগি আছে তোমালকে শিলংতে আছিল নাকি অ অ কি কাম কৰি আছিল কাম কৰি আছিল কি কাম কৰা বিল্ডিং অর কিমান দিন হল তাত থকা মানে এক বছৰমান হল আৰু এতিয়া মানে এইবিলা খুনি পেলাই গুছি আহিছা নেকি অ অ কত যাবাগে এতিয়া ধুবুৰী যাম ধুবুৰী কিমান আছিল তোমালোকৰ মানুহ তাতে 100 মান হ'ব সব গুছি আহিছা মানে কিতিবা কার্বি আছিল গাৰো আছে আমালোকে আছিল কিতিবা আছে কিতিবা আহিছো অসম মানুহ কিমান আছিল তোমালোকৰ লগত 30 জন হ'ব সব গুছি আহিছা অ মানে তাতে কেনেকুৱা যায় পৰিবেশ পুলিছে কি কয় বা এনেকৈ মানে ৰাতি ওলাব পাৰি না ধুনীয়াকে গেটে বাহিৰত ওলাব নেদে গেটে ভিতৰত থাকিব কয় কামটো বন্ধ কৰি দিছি এনে চাউলৰ দাম বাঢ়িছে সবজি দাম বাঢ়িছে এক কিলো চাউলৰ দাম হৈছে 40 টকা তাৰপিছত এই মোটামুটি বন্ধৰ বাজাৰ 60 টকা হৈছে দাম বঢ়াই দিছে দাম বঢ়াই দিছে সব জিনিসৰে মানে বঢ়াই দিছে এটা গুছি আহিলা অ কিমান জনমান আছিল একেলগে আছিল একেলগে আছিলোঁ আমি মোটামুটি 100 জন আছিলোঁ সব গুছি আহিছা অ এটা তাতে কাম সব সব কাম বন্ধ হৈছে নেকি সব কাম মানে বন্ধ কৰি দি দিছে মালিকে তোমালোকৰ কণ্টেক্টৰ আনতে যিমান আছে সব গুছি আহিছা অ সবখিনি আহিছোঁ আমি বাকীবিলাক কণ্টেক্টৰ আনতে যিমান আছে সব মানুহ গুছি আহিছে অ আহিছে গুছি আহিছে কিমান হৈছে বস্তুৰ দাম বাঢ়ি গৈছে বহুত বাঢ়ি গৈছে বস্তুৰ দামটো আৰু খোৱা দোৱাৰ কাৰণেও অসুবিধা হয় কাম কাজ নাই যদি থাকে ইয়াকে আমি অসমৰ পৰা গৈছিলোঁ চাগে যদি কাম কাজ নহয় তেনেতো লছ হ'ব সেইকাৰণে আমালোকে গুচি আহিলোঁ মানুহে আৰু কি কি বা শুনা যায় কি বেয়া হ'ব বা সোমবাৰৰ দিন আৰু বেয়া হ'ব কালি ৰেলি হেলি হৈ গ'ল হোৱাৰ পিছতে আমি তো এইটো থকা নচলিব যদি কিবা এটা হৈ যায় আমাৰ ফেমিলি ওলালো তাৰ কাৰণত আমি গুচি আহিলোঁ ভয় লাগিছে ভয়তো লাগিব ভগ লগা কথা ভয়তো লাগি যাব এনেকুৱা কথা কয় আৰু ৰাতি যদি কোনোবাই যাব লাগে কিবা ল'বা লাগে তেনেহ'লে মানুহৰ অলপ কষ্ট লাগি যায় ভয় লাগি যায় মনত ৰাস্তাত কিবা কিবি খাচী চাচিয়া থাকে এইবিলাক ভয়ৰ কথা সেইকাৰণে ওলাই আহিলোঁ আৰু থাকবাতো তাতে থাকিলে আৰু লছ আমাৰ বহুত লছ হৈ যায় তাতে থাকিলে খোৱা দোৱাৰ কি হয় জীৱনৰ নিৰাপত্তাটো আগত নিৰাপত্তাটোৰ কাৰণে আহিলোঁ নিৰাপত্তাটো পাম বুলি অসমত আহিলোঁ অসমৰ মানুহ অসমত গুচি আহিলোঁ লগত যিমানখিনি গৈছিলে সব গুচি আহিছা সব গুচি আহিলোঁ যিকেইটা গৈছে সবেই আহিছোঁ আমি থকা কিমান দিন হ'ল তাতে হ'ল 6 মাহ বেছি হ'ল কাম কৰি আছিলা কি কাম বিল্ডিঙৰ ৰাজমিস্ত্ৰী কাম কৰিছিলোঁ সব গুচি আহিছা একেলগে হ্যাঁ গুচি আহিছিলোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।